আপোনালোকে টাইম এইট আছে ষ্টুডিওত মই যাৰ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত অসম আৰক্ষী অব্যাহত ৰাখিছে ৱাৰ অন ড্ৰাগছ আৰু ইফালে জানিব পৰা গৈছে যে লক্ষীমপুৰত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে লগতে আটক কৰিছে দুজনক জনা আছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকল লক্ষীমপুৰৰ হাৰমতিত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে গাঞ্জা সহ আৰক্ষীৰ জালত পৰিছে দুজন ধৃত ব্যক্তি দুজন হৈছে সাদ্দাম হুসেইন আৰু সঞ্জয় শর্মা গাঞ্জাখিনির মূল্য প্রায় 30,000 টাকা বলে জানিব পৰা গৈছে অরুণাচলৰ পৰা আনি আছিল গাঞ্জাখিনি আৰু তেনে সময়তে ধৰা পৰিছে আৰক্ষীৰ জালত পৰিছে দুজন লক্ষীমপুৰৰ হাৰমতি বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিলে আৰক্ষীয়ে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাইছো টাইম এইটৰ দৰ্শকসকলক লক্ষীমপুৰৰ হাৰমতিত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে গাঞ্জাসহ আৰক্ষীৰ জালত পৰিছে দুজন অৰুণাচলৰ পৰা এই গাঞ্জাখিনি অনা হৈছিল বুলি জানিব পৰা গৈছে ধৃত ব্যক্তি দুজন হৈছে সাদ্দাম হুছেইন আৰু সঞ্জয় শৰ্মা স্ক্ৰীনত দেখুৱাই থকা এই দুজন ব্যক্তিয়ে হৈছে সাদ্দাম হুছেইন আৰু সঞ্জয় শৰ্মা অৰুণাচলৰ পৰা গাঞ্জা কঢ়িয়াই আনি আছিল আৰু লক্ষীমপুৰৰ হাৰমতিত জব্দ করা হয়েছে এই গাঞ্জাখিনির লগতে আটক করিলে আরক্ষী গাঞ্জাখিনির মূল্য প্রায় 30,000 টাকা বলে জানিব পৰা গৈছে আৰু এনেদৰে দুটা বস্তাত কঢ়িয়াই অনা হৈছিল গাঞ্জা অৰুণাচল প্ৰদেশৰ পৰা এইদৰে গাঞ্জাখিনি লৈ আনিছিল বুলি জানিবলৈ পাইছো তাৰোপৰি লক্ষীমপুৰৰ হাৰমতিত বৃহৎ পৰিমাণৰ এনেদৰে গাঞ্জা জব্দ কৰিলে আৰক্ষীয়ে আৰু আটক কৰিলে দুজনক সাদ্দাম হুসেইন আৰু সঞ্জয় শৰ্মাক আটক কৰিছে আৰক্ষীয়ে এই গাঞ্জাখিনিৰ মূল্য প্ৰায় 30,000 টকা বুলি জানিব পৰা গৈছে আনি দিছিলে কোপৰা এইটো অৰুণাচল পৰাই আনিছিলে নেকি আমি এইটো ক'ব নোৱাৰোঁ মই দেখা নাই চকুৰ পৰা তেতিয়া মোক আজি আহিব কৈছিলে আজি আহিলোঁ তাৰপিছত মই তাক সিহঁতক দুদিন আগতে মোৰ ঘৰটো দেখুৱাই দিছিলোঁ ঘৰটো দেখা পিছত মোক ক'লে তোৰ ঘৰ পিছৰত জংঘল কিনাৰত মাল আছে এনেকুৱাও কৈছে মই তেতিয়া সিহঁতকো কৈছোঁ যে অৰুণাচল থাকোঁতে মই বেলচামৰা খোৱা মানুহ সিহঁতি মোক নফচাব তেতিয়া সিহঁতি কৈছে যে নফচাওঁ তোক এক মাহৰ খৰাকি মই দিম 10,000 টকা টেনশ্যন নল'বি আলাল কি আলাল আলাল এনেকৈ মাতে তাকলা আলাল বুলি পুৰাটো নামটো নাজানো মই তার ঘরতে বঙ্গালমরা পাব না লাগে এই ব্যবসার লগত তুমি কিমান দিনৰ পৰা জড়িত আছা আছো মই ভাই দুই দিন তিন দিন হৈ গল আজিৰ লগত এই ব্যবসার লগত তিন দিন ধৰি কাম কৰি আছা তিন দিন দে ইয়াৰ আগত কি ব্যৱসায় কৰিছিলা কুৱাৰিত বেলচা মাৰি ভাত খাই আছো এতিয়া ড্ৰাগছ এতিয়া কিবা ভাঙৰ ব্যৱসায় কৰিব আৰম্ভ কৰিছিলা না হেতিয়ে মানে মোক শিকাইছে হেতিটো ময়ো নাজানো যে এইটো মালটো লৈ দিবলৈ গৈছিলা কোনটো মালটো সেইটো হেতি কৈছে যে ময়ে কিনিম আৰু মোৰে মাল তই টেনশ্যন নল'বি আহি যাবি তেওঁক মই ক'লোঁ যে ৰাতিপুৱা যে এই লগৰীয়া তেতিয়াহ'লে বলক তোৰতো কোনো এটা গলতি নাই মোক মোৰ ঘৰলৈকে পচাই দিয়ক তাৰপিছত তুমি আহি যাবা তেতিয়া তেওঁ কৈছে মোৰ নাম গোস্নাৰ মুণ্ডা ৰাতিপুৱা দৈমুখ পৰা সিয়ে মোক লৈ আহিছে ভাড়াত মই ভাড়াত আহিছোঁ মোৰ মই টেম্পু চলাওঁ সি অকলে আহিছে মোৰ গাড়ীত আৰু একো মাল চাল কিবা বস্তুবিলাক অনা নাই খালী গাড়ী সি অকলে আহিছে ইয়াত আহি কিনে সি কৈছে মানে তাৰ বান্দৰদোৱাৰ বস্তু আছে তাৰপৰা মানে তাই এইটো কি কয় লালুকলৈ লৈ যাব লাগিব আজি আমি এটা বিশেষ সংবাদ পাওঁ যে অৰুণাচলৰ দৈমুখৰ পৰা এজন যুৱকে টেম্পু এখনত ভাং লৈ আহিছে বুলি আমি খবৰ পোৱাত তেখেতৰ ওপৰত আমি নজৰ দিওঁ আৰু আমি গম পাওঁ যে তেখেতে ভাংটো হাৰমতিৰ 2 নং পাৰ্বতীপুৰ গাঁৱত লৈ গৈছে তেতিয়া আমি তেখেতলোকৰ ঘৰত এই 2 নং পাৰ্বতীপুৰ গাঁৱৰ যি যুৱক আছিল নাম গাছনৌৰ মুণ্ডা তেখেতৰ ঘৰত আমি অভিযান চলাওঁ আৰু অভিযানৰ কালত আমি দুবেগ ভাং উদ্ধাৰ কৰোঁ দুটা বেগত 20 কেজি ভাং আমি পাইছোঁ তাৰপিছত এতিয়া যুৱক দুজনক আমি আটক কৰিছোঁ আৰু বৰ্তমান তেখেতলোকৰ সোধপোছ চলি আছে ভাংখিনিৰ মূল্য মাৰ্কেট ৰেটত অলমষ্ট 25-30,000 মাজত হ'ব এতিয়া ভাংটো তেখেতলোকে অৰুণাচলৰ দৈমুখৰ পৰা অনা বুলি কৈছে আমি